Hi friends, আপোনালোক আটাইকে কুকিং চেনেললৈ ওয়েলকাম জনাইছো। আজি মই আপোনালোকৰ আগত এটা সুন্দৰ ৰেচিপি বনাই দেখাম। তাৰ আগতে আপোনালোকক সুধিলো আপোনালোকৰ খবৰ কেনে, সকলোৱে ভালে আছে নিশ্চয়। ময়ো ভালে আছো। কি কৰিম, অনলাইন ক্লাছ কৰি আছো স্কুলত, তথাপিও আৰু তাৰ মাজতে ৰন্ধা বঢ়াত লাগি আছো, এইবিলাক কৰি আচলতে ভালেই পাওঁ। আজি মই আপোনালোকক এটা সুন্দৰ ৰেচিপি খুব সহজতে বনাব পৰা এটা আপোনালোকক সহজ ৰেচিপি এটা দেখুৱাম, যিটো আপোনালোকে চাহৰ লগত খাই খুবেই ভাল পাব। আৰু তাৰ কাৰণে কি কি লাগে আপোনালোকক দেখুৱাওঁ। আপোনালোকে এইটো চাইজৰ, ইমানটো চাইজৰ আপোনালোকে অনিয়ন মানে পিঁয়াজ ল'ব, আৰু এই পিঁয়াজটো আপোনালোকক মই দেখুৱাই দিম। আপোনালোকে মই এইটো কাটি কুটি থৈ দিছিলোঁ চফা কৰি, আৰু এইটো আপোনালোকে সমানে গতিকে দুফাল কৰি দিব। দুফাল কৰাৰ পাছত আপোনালোকে মন কৰিব, এই যে দাগটো আছে এই দাগটো আপোনালোকে এৰুৱাই দিব। এৰুৱাই দিয়াৰ পাছত আপোনালোকে মন কৰিব, ইয়াৰ পৰা পিঁয়াজৰ এটা এটা পাত্তা আপোনালোকে উলিয়াই দিব, আৰু এনেকে অকণমান এই ডাঠলে এইটো অকণমান আকৌ অকণমান মই কাটিয়ে লৈছোঁ। কাটি লৈ আপোনালোকে ইয়াৰ এনেকৈ এনেকৈ এটা এটা পাত্তা আপোনালোকে ধৰি লওক, মই আগতেও এনেকৈ পাত্তাবোৰ উলিয়াই দি থৈছিলোঁ। এই এনেকৈ আপোনালোকে যি গোটেইকেইটা সৰু সৰু মানে হেৰিত পিঁয়াজত আপোনালোকে এনেকৈ পাত্তাটো উলিয়াই দিব। উলিয়াই দিয়াৰ পাছত মই এইখিনি পুৰ আলুৰ পিটিকা, তাত মই অকণমান ৰঙা জলকীয়া দিছিলোঁ, হালধি দিছিলোঁ, আৰু অকণমান নিমখ দি এইখিনি মই পিটিকা কৰি ৰাখিছিলোঁ। আৰু এতিয়া চব এইখিনি হৈছে বেচন। এই বেচনখিনিও মই অকণমান হালধি আৰু অকণমান নিমখ দি এইটো এনেকুৱাকৈ ইমান দুডাচ কৰি পেলাই মই এইখিনি হালধিখিনিও এইখিনি বেচনখিনি ৰাখি থৈছিলোঁ। এতিয়া কথা হ'ল, আপোনালোকে মই হাত ইউজ কৰোঁ, হাতখন ধোৱা আছে, হাত ইউজ কৰোঁ। এই আলুৰ পিটিকাটো পেঁয়াজ হওক, এখন হেৰি পিঁয়াজৰ এটা পাত্তা ল'লোঁ, লৈ পেলাই আলু পিটিকা ইয়াত এনেকৈ ভৰাই দিলোঁ। ভৰাই দিয়াৰ পাছত আকৌ তাৰ লগৰ যিটো আছিলে সেইটোৰ লগত মই এইটো এনেকৈ লগাই দিলোঁ। নিশ্চয় আপোনালোকে ধৰিব পাৰিছে, এইটো চাওক একেবাৰে পিঁয়াজৰ নিচিনা হৈ গৈছে, পিঁয়াজৰ পাত্তা দুটাই এইটো ধৰি ৰাখিছে। তাৰপিছত মই আৰু এটা আপোনালোকক দেখুৱাই দিওঁ, আচলতে হাতেৰে ইউজ কৰিলে অকণ ভাল হয়, আৰু হাতেৰে মই হাতখন ইউজ কৰি লৈছোঁ। এতিয়া কথা হ'ল, এইখনো এনেকৈ আপোনালোকে এইদৰে আপোনালোকে লগাই ল'ব। লগোৱাৰ পাছত চাওক তাৰ যিটো সমপৰ্যায়ৰ যিটো পতা সেইটো আপুনি ইয়াত লগাই দিব। লগাই দি অকণমান ইয়াত এনেকৈ লগাই দিব। লগাই দিয়াৰ পাছত মই এইখিনি বনাই থৈছিলোঁ চাওক, এইখিনি এনেকৈ আপোনালোকে পিঁয়াজৰ ভিতৰত আলু ভৰাই, ইয়াৰ পিঁয়াজৰ ভিতৰত আলু ভৰাই মই গোটেইকেইটা এনেকুৱা পিঁয়াজ মানে বনাই ল'ম, আৰু গোটেইখিনি আছে মই একেলগে বনাই লওঁ। আপোনালোকক মই ভজাটো দেখুৱাইছোঁ। এইফালে মই কেৰাহীত ৰিফাইন তেল দি দিলোঁ আৰু খুব গৰম কৰি লৈছোঁ, তাৰপিছত অকণমান কমাই দিম। আৰু ইয়াৰে এয়া দেখিছে নহয়, আলু ভৰোৱা পিঁয়াজৰ যিটো বাকলি তাত অকণমান ফ্ৰক দি পেলাই মই ফুটা ফুটা কৰি দিছোঁ। ফুটা কৰাৰ পাছত আপোনালোকে মন কৰিব, এই বেচনত মই এইটো সম্পূৰ্ণ বেচনত লেটিয়াই মই ইয়াত দি দিছোঁ। এয়া অকণমান মই আকৌ ফুটা কৰি লৈছোঁ, আপোনালোকে এনেকৈ ফুটা কৰি ল'ব। ফুটা কৰিলে কি হয়, ভিতৰটো অকণমান সিজে, আলু পিটিকাটো আচলতে ইয়াৰ তেলটো তেতিয়া ইয়াতো সোমায়, সেইকাৰণে এনেকৈ আকৌ মই ইয়াত এনেদৰে লৈ মই ইয়াত দি দিম। ঠিক তেনেদৰে মই আকৌ গোটেইখিনি খুচি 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 খুচি, আপোনালোকে মন কৰিছে নিশ্চয় তেনেই সহজ, আৰু আপোনালোকে এনেকৈ বনাই পিছবেলা আপোনালোকে চাহৰ লগত খাব পাৰিব, বা আলহী আহিলে আপোনালোকে ইচ্ছা কৰিলে ভাত বা পোলাওৰ লগতো আপোনালোকে পকৰি হিচাপে এটা এটা কৰি পেলাই
দিব পাৰিব টু অনিয়ন পকৰি আৰু আপোনালোক বনাই দেখাইছো এয়া মই গুটেই গিতা সব পকৰি মই বনাই আনিলো আৰু এয়া খুব ভাল লাগিছে গুল গুল হৈ থাকে একেবাৰে যেনেকৈ অনিয়নটো যেনেকুৱা তেনেকুৱাই হৈ থাকে এয়া দেখিছে নিশ্চয় এতিয়া আপোনালোকে মই আশা ৰাখিছোঁ আপোনালোকে এনেকৈ বনাব বনাই পেলাই এদিন আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু যদি আপোনালোকৰ আজি মোৰ ভিডিঅ'টো ভাল লাগিলে মই এটা ভাঙিও দেখুৱাইছোঁ আপোনালোকক যদি আপোনালোকৰ মোৰ ভিডিঅ'টো আজি ভাল লাগিলে তেন্তে মোক আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুন ভিউৱাৰ্ছ হয় মোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।